সমাগত ৰঙালী বিহু আৰু ৰঙালী বিহুক লৈ ব্যস্ততাৰ অন্ত নাইকিয়া অসমৰ যুৱতী কিশোৰ কিশোৰী ডেকা গাভৰু সকলোৰে সকলোৱে ব্যস্ত হৈ আছে এইকেইদিন বিহুৰ আখৰত কোনোৱে যদি বিহুৰ আখৰত ব্যস্ত কোনোৱে হয়তো আকৌ ব্যস্ত হৈ পৰিছে বিহু নৃত্যৰ কৰ্মশালাত আৰু এনেদৰে অকল যে বিহু নৃত্যৰ কৰ্মশালাতে ব্যস্ত হৈ আছে এনেকুৱা নহয় যে অসমৰ যি সংগীত জগতৰ শিল্পীসকল আছে সেই শিল্পীসকলো ব্যস্ত হৈ পৰিছে তেওঁলোকৰ গীতসমূহৰ আখৰা কৰাত আৰু তেনেকুৱা এটা সংগীত গোষ্ঠী আছে সেইটো হৈছে বায়া চাৰিআলিৰ সমীপৱৰ্তী বৰুৱাজ চিলাৰাই চিলাৰাই সাংস্কৃতিক গোষ্ঠী আৰু সেই চিলাৰে সাংস্কৃতিক গোষ্ঠীয়ে অঞ্চলটোৰ যুৱক যুৱতীসকল লগ লাগি এইবেলি পঞ্চম বৰ্ষৰ বাবে তেখেতসকল ব্যস্ত হৈ পৰিছে যি অসমৰ সংস্কৃতিৰ উৎপাদন উপাদানসমূহৰ আখৰাত আৰু সেই তেনেকুৱা এটা দৃশ্য দেখা গৈছে কমলপুৰত আৰু কমলপুৰৰ সমীপৱৰ্তী গোবিন্দপুৰ গাঁৱত তেওঁলোকে এই আখৰাত ব্যস্ত হৈ পৰিছে আৰু দেখা গৈছে যুৱতীসকলে বহুত কষ্ট কৰি আছে পঞ্চমবাৰ ন এইবাৰ পঞ্চমবাৰ এই পঞ্চমবাৰৰ বাবে এনেকুৱা কৰা হৈছে কেনেকুৱা সমাধান এই পঞ্চম বাৰ্ষিকৰ কাৰণে প্ৰস্তুতি চলাইছোঁ যেতিয়া প্ৰথম মানে কি যিবিলাক ল'ৰা ছোৱালী গোটাই অনা গৈছে নহয় পেঁপা বাহিৰ পঢ়াই ছোৱালীখিনি ইত্যাদি ধৰি কিনে বহুত ভালেই লাগিছে ল'ৰা ছোৱালী যিমানখিনি কষ্ট কৰিছে আজিলৈকে যথেষ্ট কষ্ট কৰিছে ধৰি লওক পাঁচ ছয় বজাত ওলাই ৰাতি এটাত এটালৈকে প্ৰেক্টিচ কৰি কিনে যিমানখিনি আয়ত্ব কৰি ল'ব পাৰিছে খুবেই বহুত ভাল লাগিছে আৰু অসমৰ ভিতৰত চিলে চাৰিটা বৰ্ষত অভূতপূৰ্ব সাফল্য লাভ কৰা বুলি আমি জানিব পাৰিছো এইবুলি কেনে কেনেকুৱা আছে বিহুৰ অনুষ্ঠান কেনেকুৱা আছে এবাৰ যোৱা বৰ্ষতকৈ বহুত ভাল হ'ব বুলি এটা আশা কৰিছো কাৰণ এবাৰ বহুত ভাল ভাল লৰা ছোৱালী অনা গৈছে কাৰণ দলটো

সংগঠন মানে এইবিলাক কৰোতে চিন্তা চৰ্চা আমি ভাবিলোঁ আমি আগতে বাৰদিনীয়া কৰিছিলোঁ আমি অকল ঢোলত কৰিছিলোঁ তাৰপিছত ভাবিলোঁ মানে কি অলপ যদি আমি অলপ আগবাঢ়ি যাব পাৰোঁ অলপ ডাঙৰ কৰিব পাৰোঁ তেনেকুৱা কৰিলে বহুত ভাল হ'ব বুলি আমি লগৰকেইটা বহি কিনে আলোচনা কৰিলোঁ তাৰপিছত ভাবিলোঁ এনেকুৱা এনেকুৱা কৰিম তাৰপৰা সকলোৱে ক'লে হ'ব দিয়া এনেকুৱা এনেকুৱা কৰিম তেতিয়া আৰু আমি সকলো আগবাঢ়ি আহি কিনে আমি এইটো অৰ্কেষ্ট্ৰাটো কৰিবলৈ আমি আৰ

অসমীয়া সংস্কৃতিত বড়ো ৰাভা বিহুতো যিহেতু বিহু হয় বহাগ বিহু যিহেতু আমি বহাগৰ বিহুতো উপস্থাপন কৰিছো বিহু লগতে বড়ো মিচিং তিৱা সকলোবোৰ আছে হাজং চুমুৰ সকলোবিলাক আছে আমি উপস্থাপন কৰিব চেষ্টা কৰিছো যিমান দূৰ পাৰি আৰু হয় গোৱালপুৰীয়া লোকগীত আছে নে নাই হয় ইয়াতে আছে আছে সকলোবোৰ আছে

তেখেতসকলে দিনে নিশাই ক'বলৈ গ'লে ৰাতি দুপৰলৈকে তেখেতসকলে ব্যস্ত হৈ পৰিছে আখৰাত